সংকল্প আজি আমি আকৌ এবাৰ গ্ৰহণ কৰিছো শ্ৰদ্ধাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱী সকল 2014 চন আছিল আমাৰ দেশৰ ইতিহাসৰ এক যুগান্তকাৰী বৰ্ষ এই বৰ্ষটোতে ৰাষ্ট্ৰীয় ৰাজনীতিত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰ ইয়াৰ উত্থান ঘটিছিল আৰু তাৰ লগে লগে আমাৰ দেশত এটা নতুন ইতিহাসৰ সূচনা হৈছিল মোদী ডাঙৰ ইয়াৰ প্ৰধানমন্ত্ৰী দায়িত্ব লোৱাৰ পিছৰ পৰা দেশত এটা ইতিবাচক মানসিকতা গঢ় লৈ উঠিছিল আৰু আমাৰ দেশে হলিষ্টিক ডেভেলপমেণ্ট বা সামগ্ৰিক বিকাশৰ যুগত প্ৰৱেশ কৰিছিল মাননীয় মোদী ডাঙৰীয়াৰ নেতৃত্বত সমগ্ৰ দেশৰ লগতে আজি উত্তৰ পূৰ্বাঞ্চল আৰু বিশেষকৈ অসমত নতুন দিগন্তৰ উন্মেষ ঘটিছে উত্তৰ পূৰ্বৰ দৃষ্টিকোণৰ পৰা আমি যেতিয়াই চাওঁ তেতিয়াই আমি দেখা পাওঁ যে মাননীয় মোদী ডাঙৰীয়াই এনেবোৰ কামত গুৰুত্ব দিছে যে যি কামবিলাক স্বাধীনতাৰ 70 বছৰ পিছতো কোনেও কেতিয়াও কৰা নাছিল প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ নেতৃত্বত উত্তৰ পূৰ্বে হেৰুৱা সন্মান ঘূৰাই পালে আজি ৰাষ্ট্ৰীয় স্তৰত উত্তৰ পূব আজি জিলিকি উঠিল মই আমাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকলক ক'ব খোজো কেইদিনমান আগতে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী বোমাই ডাঙৰীয়াই মোক লগ পাইছিল তেওঁ কৈছিলে মোদী ডাঙৰীয়া কৰ্ণাটকৰ এখন ইউনিভাৰ্চিটিত মিটিঙৰ বাবে গৈছিল মোদী ডাঙৰীয়াই বোমাই ডাঙৰীয়াক সুধিছিলে যে উত্তৰ পূৰ্বৰ কিমান ল'ৰা ছোৱালী পঢ়ে সিহঁতৰ খবৰ ৰাখিবি গুজৰাটৰ ল'ৰা ছোৱালীৰ খবৰ ৰাখিব দিয়া নাছিলে উত্তৰ পূৰ্বৰ ল'ৰা ছোৱালীৰ খবৰ ৰাখিবৰ বাবে মোদী ডাঙৰীয়াই কৰ্ণাটকৰ মুখ্যমন্ত্ৰীক দায়িত্ব দিছিল উত্তৰ পূৰ্বে তেনেকে ধৰণৰ উত্তৰ পূৰ্বক মনেৰে ভাল পোৱা উত্তৰ পূৰ্বক অন্তৰৰে ভাল পোৱা নেতা আগত কেতিয়াও পোৱা নাছিল বাজপেয়ীয়ে যদি বাজপেয়ী ডাঙৰীয়াই যদি গোপীনাথ বৰদলৈক ভাৰত ৰত্নৰে সন্মানিত কৰিছিল মোদী ডাঙৰীয়াই ডক্টৰ ভূপেন হাজৰিকাক ভাৰত ৰত্নৰে সন্মানিত কৰিছিল আজি অসমীয়া গামোচাই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ কাৰণে আজি জগত জয় কৰিবলৈ সক্ষম হৈছে আজি আমি অসমৰ কাৰ্যকৰ্তাসকলে গৌৰৱ অনুভৱ কৰোঁ শ্ৰদ্ধাৰ ৰাইজ কেইদিনমান আগতে অসমত বানপানীয়ে আমাক ক্ষতিগ্ৰস্ত কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই আমাৰ পদে পদে খবৰ লৈছিল যোৱাকালি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী যিগৰাকীয়ে মোদী ডাঙৰীয়াৰ নিৰ্দেশ যোৱাকালি 2 ঘণ্টা সময় কেনেকৈ অসমক ভৱিষ্যতে ফ্লাডৰ পৰা মুক্ত কৰিব পাৰি তাৰ বিষয়ে ৰূপৰেখা প্ৰস্তুত কৰিছিলে তেখেতে আমাক আশ্বাস দিছে যে উত্তৰ পূব পৰিষদৰ অধ্যক্ষ হিচাপে তেখেতে অসমক বানমুক্ত কৰিবলৈ সৰ্বতোপ্ৰকাৰৰ চেষ্টা কৰিব আজি আমি সেই ধৰণৰ নতুন দিগন্তত আমি ভৰি দিছো শ্ৰদ্ধাৰ কাৰ্যকৰ্তা বন্ধুসকল ভাৰতীয় জনতা পাৰ্টীয়ে অসমৰ ৰাইজক উন্নয়ন আৰু নতুন দিগন্তৰ প্ৰতিশ্ৰুতিৰে দ্বিতীয়বাৰলৈ ক্ষমতালৈ আহিছিল আপোনালোকৰ প্ৰচেষ্টাত অকল বিজেপি 2 বাৰলৈ ক্ষমতালৈ অহা নহয় মই নাড্ডা ডাঙৰীয়াক গৌৰৱেৰে ক'ব খুজিছোঁ যে আমাৰ এই কাৰ্যকৰ্তাসকলৰ প্ৰচেষ্টাত যোৱা 1.5 বছৰত আমি 6টাকৈ বিধানসভাৰ উপনিৰ্বাচন জিকিবলৈ আমি সক্ষম হৈছো কাৰ্বি আংলঙত ইলেকশ্যন হৈছিলে 26টা ছিটৰ ভিতৰত 26টাতেই ভাৰতীয় জনতা পাৰ্টী জিকিবলৈ সক্ষম হৈছিল পৌৰ নিগমৰ ইলেকশ্যন হৈছিলে আমি 993টা ছিটৰ ভিতৰত কেৱল বিজেপি বুলি 890খন আসন আমি লাভ কৰিবলৈ সক্ষম হৈছিলো 80টা মিউনিচিপালিটিৰ আমি 78টা মিউনিচিপালিটিত বিজেপিৰ পতাকা উত্তোলন কৰিবলৈ আমি সক্ষম হৈছিলো আজি গুৱাহাটী পৌৰ নিগমত 60টা ৱাৰ্ডত 58টা ৱাৰ্ডত আমি জয় লাভ কৰিবলৈ সক্ষম হৈছিলো
কার্যকর্তা বন্ধু সকল আজি আমি প্রতিজ্ঞা লম অসমত 14টা লোকসভাৰ নিৰ্বাচন আহি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰিয়া আকৌ এবাৰ প্ৰধানমন্ত্ৰী উত্তৰ পূৰ্বৰ পৰা আমি আমাৰ সৰ্বতোপকাৰৰ বৰঙণি আগবঢ়াব লাগিব কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকল অসমত 14টা লোকসভাৰ স্থান আছে আপোনালোকে নিশ্চিত কৰি লওক যোৱাবাৰ আমি 9টা জিকিছিলো এইবাৰ আমি অতি কমেও 12টা সিটত আমি জিকিব লাগিব আমি বিজয়ী হ'ব লাগিব পাৰিম নে নাই পাৰিম নে নাই আমাৰ জোশ আছে নে নাই পাৰিম নে নাই নৰেন্দ্ৰ মোদী আজি আমাৰ সংকল্পৰ সভা আজি আমাৰ প্ৰতিজ্ঞাৰ সভা লোকসভা নিৰ্বাচনলৈকে আমি ক্ষান্ত নহওঁ আমি তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰীৰ আসনত দেখিবলৈ সৰ্বোচ্চভাৱে আমি কাম কৰিম ত্যাগ কৰিম আৰু সেই দৃষ্টিৰে আজিৰ পৰাই আমি আমাৰ কাম আৰম্ভ কৰিম শ্ৰদ্ধাৰ কাৰ্যকৰ্তা বন্ধুসকল মই মাত্ৰ কেইটামান কথাৰে মোৰ ভাষণৰ সামৰণি মাৰিব খুজিছোঁ কাৰ্যকৰ্তা বন্ধুসকল 1,00,000 যুৱক যুৱতীক নিযুক্তিৰ আমি প্ৰতিশ্ৰুতি দিছিলোঁ 38,983 গৰাকী যুৱক যুৱতীক আমি ইতিমধ্যে নিযুক্তি কৰিছোঁ আমি আকৌ এবাৰ সংকল্প দোহাৰিছোঁ যে অহা 6 মাহ 7 মাহৰ ভিতৰত আমি 1,00,000 ল'ৰা ছোৱালীক নিযুক্তি দিয়াৰ কাম আমি শেষ কৰিম শ্ৰদ্ধাৰ ৰাইজ কাৰ্যকৰ্তা বন্ধুসকল যোৱাবাৰ আমি নিৰ্বাচনৰ আগতে 6 আঁচনি কৰিছিলোঁ অকণমান আমি প্ৰয়োগ কৰিছিলোঁ মই পুনৰবাৰ আজি আপোনালোকৰ আগত ক'ব খুজিছোঁ অহা এবছৰৰ ভিতৰত আমি আৰু নতুন এখন অভিলাষী আঁচনি ল'ম 5,000 কোটি টকা ব্যয় কৰি 2,00,000 ল'ৰা ছোৱালীক আমি আত্মসংস্থাপনৰ ৰাস্তা আমি প্ৰশস্ত কৰি দিম সেই সংকল্প আজিৰ সভাত আমি ল'ব খুজিছোঁ শ্ৰদ্ধাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকল আমি আজিৰ সভাতে আপোনালোকক ক'বলৈ পাই ভাল পাইছোঁ অহা 10 তাৰিখৰ পৰা আৰু মাত্ৰ কেইটামান দিনৰ পিছৰ পৰা প্ৰত্যেক মাহত অৰুণোদয় আঁচনি 1,000 টকাৰ জাগাত 1,250 টকাকৈ পোৱা আৰম্ভ হ'ব তাৰ লগে লগে আজিৰ এই সভাত মই ক'ব খুজিছোঁ যে প্ৰত্যেকটো বিধানসভা সমষ্টিত আমি আৰু নতুনকৈ 7,000 পৰিয়ালক আমি অৰুণোদয় আঁচনি দিয়াৰ কাম হাতত ল'ম শ্ৰদ্ধাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকল অন্ত্যোদয় আমাৰ লক্ষ্য যেতিয়াই আমি ইলেকশ্যনৰ মিটিঙত যাওঁ দুখীয়া লোকসকলে কয় যে আমাৰ ৰেচন কাৰ্ড নাই আজিৰ সভাত আমি সিদ্ধান্ত ল'ম আজিৰ সভাত আমি প্ৰতিজ্ঞাবদ্ধ হ'ম যে অহা 6 মাহৰ ভিতৰত আমি আৰু 50,00,000 ব্যক্তিক আমি ৰেচন কাৰ্ড দিম বিনামূলীয়াৰ চাউল দিম সেই সিদ্ধান্ত আজি আমি ৰাইজৰ আগত ক'ব খুজিছোঁ শ্ৰদ্ধাৰ ৰাইজ আজিৰ সভাতে আমি আৰু এটা সিদ্ধান্ত ল'ব খুজিছোঁ আমাৰ আয়ুষ্মান প্ৰধানমন্ত্ৰী আয়ুষ্মান যোজনা কিছুমানৰ হাতত আমাৰ কাৰ্ড আছে কিছুমানৰ হাতত কাৰ্ড নাই অহা 1 জানুৱাৰীৰ পৰা যিমান মানুহৰ ঘৰত ৰেচন কাৰ্ড আছে সকলোৱে 5,00,000 টকাৰ স্বাস্থ্য বীমা আঁচনি লাভ কৰিব সেই কথাও আজিৰ সভাতে আমি ক'ব খুজিছোঁ শ্ৰদ্ধাৰ ৰাইজ শ্ৰদ্ধাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকল অন্ত্যোদয় আমাৰ লক্ষ্য সকলো পৰিয়ালত বিনামূলীয়া চাউল পাব সকলো পৰিয়ালে ক্ৰমান্বয়ে অৰুণোদয় আঁচনিৰে যুক্ত হ'ব ভাৰতৰ আৰু আমাৰ ৰাজ্যখনৰ প্ৰতিগৰাকী নিবনুৱাই কৰ্ম সংস্থাপনেই হওক আত্মসংস্থাপনৰ বাট বিচাৰি পাব আৰু প্ৰতি ঘৰ মানুহে অন্ততঃ 5,00,000 টকালৈকে স্বাস্থ্য বীমা আঁচনিৰ সুবিধা পাব এই অন্ত্যোদয়ৰ লক্ষ্যৰে আমি আগবাঢ়িব খুজিছোঁ আমি অসমখনক
প্রগতির এক নতুন দিগন্তলৈ লৈ যাব খুজিছো আজি জোরহাট মাজুলী দলংৰ কাম আৰম্ভ হৈছে অহা মাহত আমি মাজুলীক লক্ষীমপুৰৰ খৈতে সংযোগ কৰিবলৈ লুইট খাবলৰ ওপৰত দ্বিতীয়খন দলংৰ কামো আমি নিৰ্মাণৰ কাম হাতত লম আজিৰ সভাতে আমি কব বিচাৰিছো অহা এবছৰৰ ভিতৰত নাৰেঙ্গী কুৰুৱাৰ দলংৰ কাম আমি আৰম্ভ কৰিব বিচাৰিছো আজি আমি গুৱাহাটীৰ খৰাইঘাটত বগীবিলৰ দৰে ৰেল আৰু ৰাস্তা দুয়োটাৰে আৰু এখন দুখলপীয়া বলং 1000 কোটি টকা ব্যয়েৰে আমি বনাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছো বগীবিল শদিয়াৰ ঢলা শেষ হৈ যোৱাৰ পিছত কলিয়া ভুমুৰাৰ দ্বিতীয় দলঙৰ নিৰ্মাণৰ কাম শেষ হ'ল এতিয়া আমাৰ লক্ষ্য জামুগুৰিৰ পৰা কলিয়াবৰলৈ সুৰংগৰ তলেদি ব্ৰহ্মপুত্ৰৰ ওপৰত টানেল সৃষ্টি কৰা আৰু কাজিৰঙাৰ ওপৰত 32 কিলোমিটাৰৰ এলিভেটেড ৰোড কৰিডৰ নিৰ্মাণ কৰা পলাশবাৰী খোৱালকুছিৰ মাজত দ্বিতীয় দলং আৰু গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত দলঙৰ কাম নিৰ্মাণ শেষ কৰা অসমৰ প্ৰতিখন উচ্চ মাধ্যমিক বিদ্যালয়লৈকে আমি 3 কোটি টকাকৈ আমি অনুদানেৰে অসমৰ প্ৰত্যেকখন হাইস্কুলক এখন আদৰ্শ হাইস্কুললৈ ৰূপান্তৰ কৰা শিক্ষা স্বাস্থ্য দৰিদ্ৰতা দূৰীকৰণ বা নিবনুৱাৰ কৰ্মসংস্থাপন আমি প্ৰতিটো দিশতে আগুৱাই যাব খুজিছো কাৰ্যকৰ্তা বন্ধুসকল আপোনালোক গাঁৱত ঘূৰি গৈ ক'ব যে ৰাজ্য চৰকাৰে অসমত অহা মাহৰ পৰা মিছন বসুন্ধৰা 2 আৰম্ভ কৰি প্ৰত্যেকজন খিলঞ্জীয়া মাটি যি চৰকাৰী ভূমিত আছে তেওঁলোকক আমি বিনা পইচাত ম্যাদি পট্টা প্ৰদান কৰিম এই সংকল্পৰে আমি বসুন্ধৰা 2 আমি আৰম্ভ কৰিম খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰা অসমৰ পৰা মৌলবাদক উৎখাত কৰা আৰু আমাৰ ৰাজ্যখনক প্ৰগতিৰ এক নতুন দিগন্তলৈ লৈ যোৱা এই দিশেৰে আমি কাম কৰিব খুজিছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মাৰ্গদৰ্শনত আৰু গৃহমন্ত্ৰী অমিত শাহ ডাঙৰীয়া আৰু জে পি নাড্ডা ডাঙৰীয়াৰ প্ৰেৰণাৰে আমি আমাৰ ৰাজ্যখনক উন্নয়নৰ এক নতুন দিগন্তলৈ লৈ খুজিছো আজি আমাৰ বাবে মহিমাময় দিন আজি আমাৰ বাবে আনন্দময় দিন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ভৱন বিজেপিৰ নতুন কাৰ্যালয় আমাৰ সকলোৰে সপোনৰ কাৰ্যালয় আজিৰ এই দিনটোত মই পুনৰবাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকললৈ ধন্যবাদ আৰু অভিনন্দন জনাম ডিব্ৰুগড় তিনিচুকীয়া বৰাক উপত্যকা ধেমাজি তাৰ পৰা যিসকল কাৰ্যকৰ্তা আহিছে দূৰ দূৰণিৰ পৰা আপোনালোকে অলপ সময় হ'লেও বিজেপিৰ ৰাজ্যিক কাৰ্যালয়টো চাই যাব আমাৰ ওচৰৰ জিলাকেইখনৰ আমিতো যেতিয়াই তেতিয়াই কাৰ্যালয় চাব আহিব পাৰিম আমি আকৌ এবাৰ সংকল্প ল'ব পাৰিম যে ভাৰতীয় জনতা পাৰ্টিৰ বট বৃক্ষয় সকলোকে চাহ দিব দৰিদ্ৰজনক চাহ দিব দুৰ্দশাগ্ৰস্তজনক চাহ দিব আৰু এখন নতুন অসম নিৰ্মাণ কৰিব পুনৰ এবাৰ ভাৰতীয় জনতা পাৰ্টিৰ প্ৰত্যেকগৰাকী কাৰ্যকৰ্তালৈ মই ধন্যবাদ আৰু অভিনন্দন জনাইছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰেৰণাময়ী নেতৃত্বত ভাৰতীয় জনতা পাৰ্টীয়ে অহা লোকসভা নিৰ্বাচনত 12খন আসন বিজয়ৰ লক্ষ্যৰে আমি আজিৰ পৰাই ধাৱমান হ'ম সেই সংকল্পও আমি কৰিব বিচাৰিছো পাৰিম নে নাই অলপ পিছফালে ক'ব পাৰিম নে নাই দম আছে নে নাই আমাৰ এফালে নাই নেকি আছে নে নাই আছে আছে নে নাই আছে তেলে সকলোৱে আকৌ এবাৰ ক'ব ভাৰত মাতা কি ভাৰত মাতা কি বহুত বহুত ধন্যবাদ পুনৰবাৰ আপোনালোকলৈকে মোৰ নমস্কাৰ আৰু কৃতজ্ঞতা জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো ধন্যবাদ জয় হিন্দ বন্দে মাতৰম